সমূহ চিপাজাৰবাসী ৰাইজলৈ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি ঘোঁৰা বান্ধাৰ দৌল উৎসৱত আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। এটা সৰু ভিডিঅ' কৰিছোঁ, এই আহি আছোঁ মই এই গেটৰ সন্মুখত, এয়া গৈ আছোঁ এফালৰ পৰা। এইখন বৰফৰ বেপাৰী খাই যদি আহিব, এইফালে গৈ আছোঁ, ক'ত কি আহে চাই থাকোঁ, গৈ আছোঁ। এইবিলাক বাদামৰ দোকান, এইবিলাক সৰু ল'ৰা ছোৱালীসকলে খেলা পুতলা পেপা, এইবিলাক বহুত কাষ্টমাৰ এইজন দোকানী। এইবিলাক বহুত ধুনীয়া ধুনীয়া ফুল। তো এতিয়া গৈ আছোঁ মই এফালৰ পৰা, এয়া কচমেটিক বস্তু দোকান, এইবিলাক বাহি, এয়া আপামৰা বেলনা, এয়া বেলনা বাহি, আপোনাক লাগে যদি ইয়াৰ পৰা লৈ ল'ব, ঘৰত যদি বনাব নোৱাৰে ৰুটি পুৰি খাব পাৰিব আপোনাৰ, এইবিলাক বাহি। গৈ আছোঁ মই এফালৰ পৰা, এইবিলাক কাষ্টমাৰ, বহুত কাষ্টমাৰ। এইবিলাক পুতলা টইছ, এইবিলাক পুতলা, ধুনীয়া পুতলা, এইবিলাক ফুলদানি হয়, এইবিলাক কাষ্টমাৰ বহুত। মই মানুহবিলাক দেখুৱাই আছোঁ বাৰু এফালৰ পৰা, আজি সিমান মানুহ নহয়। এইবিলাক গৰম গৰম পৰঠা খাই যদি আহিব আপোনালোকে ইয়াত এনজয় কৰাকৈ, এইবিলাক ধুনীয়া ধুনীয়া গৰম গৰম পৰঠা খাবই মন গৈছে। এই গৈ আছোঁ মই, এইবিলাক কাপোৰৰ দোকান, এইবিলাক সৰু ল'ৰা ছোৱালী গাড়ী ঘোঁৰা, এইবিলাক গাৰু দিবা, বঢ়িয়া বঢ়িয়া গাৰু দেখোঁ, এইখন লাভৰ চিন ওলমাই হৈছে একদম। এইবিলাক দোকানী একদম পূৰা বিজি একদম। এইবিলাক কঠ লাগে যদি ইয়াৰ পৰা লৈ যাব পাৰিব কম দামত। এইবিলাক দাউৰী খুন্দা মাৰি ধৰিছে, এইবিলাক গৈ আছোঁ। এইবিলাক জিলাপি বুন্দিয়া, গৈ আছোঁ। এইবিলাক বাঁহৰ সামগ্ৰী, আপোনালোকে যদি কিনে ইয়াৰ পৰা ল'ব পাৰিব অতি কম দামত। আহিব চিপাজাৰ, যিসকল চিপাজাৰবাসী নহয় তেওঁলোককহে কৈছোঁ দেই, এইবিলাক ধুনীয়া ধুনীয়া ফুলদানি। সেইবিলাক গৈ আছোঁ মই এফালৰ পৰা, সেইবিলাক একদম, এইবিলাক অজস্ৰ মানুহ, আজিতো মানুহ কমে, কালি আৰু হ'ব, কালি আৰু এটা ভিডিঅ' বনাম পাৰ্টটো, আৰু কেইখনমান দোকান থাকিলে বনাব, কালি দেখুৱাম, আৰু চাবলৈ নাপাৰিব হা। এইবিলাক গৈ আছোঁ, এইবিলাক কচমেটিকৰ দোকান আৰু, এইবিলাক সেই গৈ আছে, এইবিলাক কিমান কাষ্টমাৰ দেখিছেনে, এইবিলাক কাপ প্লেট কিনিব পাৰিব ইয়াত, একদম গৈ আছোঁ। এইবিলাক ছোৱালীৰ বস্তু, এইবিলাক ভগৱানৰ ফটো, আপোনালোকৰ ভগৱানৰ প্ৰতি যদি ভক্তি আছে ইয়াৰ পৰা ফটো কিনিব পাৰে। এইবিলাক দোকানী বহি আছে, মোৰ ফালে চাইছে আকৌ দোকানীটো, এইবিলাক ফটো, এইবিলাক কি খালে ঐ, এইবিলাক বেলুন, এইবিলাক পুখুৰী পাৰত একদম, এইবিলাক গৈ আছোঁ। এইবিলাক সোণৰ আলংকাৰ, নকল সোণ, এইবিলাক কিবা গুড মৰ্ণিং, কিবা গুড মৰ্ণিং চাবে নহ'ল ভাল। এইবিলাক বাঁহৰ সামগ্ৰী, ধুনীয়া ধুনীয়া, এইবিলাক কলম থোৱা পাত্ৰ, এইবিলাক গৈ আছোঁ, এইবিলাক ধুনীয়া ধুনীয়া ফুল দেখোঁ, কিনোৱে লাগিছে মোৰ, এয়া দোকানী খুব ব্যস্ত। এইবিলাক এই চাবিত লগোৱা লোকেট, এইবিলাক ধুনীয়া ধুনীয়া বাঁহৰ, এই চাই লওক, এইবিলাক এইখন মানুহ কিমান দেখিছেনে, এই আই লাভ ইউ বোলা, বাহ, এইবিলাক একদম সৰু সৰু পুতলা, এই মোৰ একে ল'লৈ লাগিছে চব একদম, অ' মাই গড, এইবিলাক গৈ আছোঁ মই, এইবিলাক ধুনীয়া ধুনীয়া, কি ধুনীয়া দেখিছেনে আপোনাৰ,
ফুল, বাপ রে বাপ, বা এইবিলাক কতে এটা আৰ্টে হয় বাৰু, এইবিলাক বনোৱা নেকি, এইবিলাক কি, এইবিলাক এইবিলাক চৰাই মাটিৰ সামগ্ৰী, এইবিলাক এইবিলাক পইচা থ'ব পাৰিব, এইবিলাক বিলাহী চিলাহী কিনি লৈ যাব ইয়াৰ পৰা, এইবিলাক এইবিলাক মানুহ কিমান দেখিছেনে, বাপ বাপ, এইবিলাক বেলুন, আকৌ বেলুন ঘূৰি ঘূৰি বেলুনে দেখা পাব, সৰুতে বহুত কিনিলোঁ এইবিলাক, এতিয়াও মনত পৰে এইবিলাক কথা। এই আগতে খুব মেগজিন কিনিছিলোঁ একদম মই, এইবিলাক ভগৱানৰ ফটো, এইবিলাক এইবিলাক এই দোকানীয়ে পইচা হিচাপ কৰি আছে, বাপ বাপ, এই গৈ আছোঁ গৈ আছোঁ, এইবিলাক কিহৰ সামগ্ৰী ভালকৈ চাবই নহয়, এইবিলাক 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 ও ও, এইবিলাক কাঁহৰ সামগ্ৰী, কাঁহ বিতলৰ সামগ্ৰী লৈ আহিব পাৰি, ইয়াত বহুত দোকান আহে, ফুৰা বান্ধৰ দৌল বহুত ডাঙৰ উৎসৱ হয় এইটো, গৈ আছোঁ গৈ আছোঁ, এইবিলাক কাষ্টমাৰবিলাক খুব কিনাত ব্যস্ত হৈ পৰিছে, তামৰ সামগ্ৰী ওলাইছে, বহুত কিবা কিবি ওলায়ো ইয়াত, তাত গৈ আছোঁ, এইবিলাক প্লেট প্লেট কাপ প্লেট তাত চব ল'ব পাৰিব আহিলে, এইবিলাক গৈ আছোঁ গৈ আছোঁ, এইবিলাক চব কাষ্টমাৰ দেখিছেনে, গৈ আছোঁ গৈ আছোঁ, এইবিলাক দা কটাৰী কুঠাৰ এখন চব পাব আপুনি, ৰামা চব, গৈ আছোঁ গৈ আছোঁ, কিছু সৰু আজি অলপ সৰুকৈ এটা ভিডিঅ' কৰিলোঁ আপোনালোকৰ, এইবিলাক বাকচ বাকচ বাকচ, এইবিলাক চশমাৰ দোকানলৈ আহি গ'লো এইবাৰ, চশমা এইবিলাক ডাঙৰ ডাঙৰ কেৰাহী, এইবিলাক গৈ আছোঁ গৈ আছোঁ, এইবিলাক গৈ আছোঁ গৈ আছোঁ, এইবিলাক দোকানী খুব ব্যস্ত হৈ পৰিছে, গৈ আছোঁ গৈ আছোঁ, এইবিলাক কিমান সামগ্ৰী আহিছে নে, ষ্টিলৰ সামগ্ৰী, এইবিলাক আকৌ বেলুন আহিব, এইখন বৰফৰ দোকান, কণ্ডল চশমাৰ দোকান ক'ত গ'লে আকৌ দেৰি থৈ আহিলোঁ, এই বহুত পাক আছে এৰা একদম, এইবিলাক ছোৱালী তোৱালী লৈ আছে, সেইবিলাক কচমেটিক বস্তু, বালা কিবা কিবি আৰু, এইবিলাক গাড়ী চাড়ী, গাড়ী ঘোঁৰা, হাতী ঘোঁৰা এখন চব, এই আহি আছোঁ আহি আছোঁ, এইবিলাক বাল্টিং বাল্টিং লৈ যদি আহিব, গৈ আছোঁ গৈ আছোঁ, কিছুমান মানুহে মোৰ ফালে চাই আছে, এবি কিনো কৰি থাকে ভিডিঅ' কৰি কৰি, এনেকৈ ভাবিছে চাগে, এই গৈ আছোঁ গৈ আছোঁ, ও গৈ আছোঁ মাই গড, ফালৰ পৰা দেখুৱাই গৈ আছোঁ আপোনাৰ চবকে, এইখন কিবা পুতলাৰ দোকান, বহুত কিবা কিবি আছে ন, বাপ বাপ, এই এইবিলাক কি, এইবিলাক বাঘ, এইবিলাক এই বাঘ সিংহ, বাপ বাপ, গৈ আছোঁ গৈ আছোঁ, মাই গড, এইজন দোকানী কিবা কিবি কৈ আছে, এই ৰ'ব ৰ'ব, চশমা দোকানখনলৈ যাওঁ ৰ'ব, ক'ত এৰি থৈ আহিলোঁ বিচাৰোঁ ৰ'ব, এইবিলাক বস্তু ক'ত গ'ল ক'ত গ'ল, এই গৈ আছোঁ, ক'ত এৰি থৈ আহিলোঁ, এইবিলাক বহুত মানুহ দেখিছেনে, বাম বাৰ্টি ফিৰে, এইবিলাক পিষ্টল নকলি পিষ্টল, এই গৈ আছোঁ গৈ আছোঁ, এই আহি গ'লোঁ চশমাৰ দোকানলৈ, এইবিলাক ঘূৰিও আছে একদম চালিয়া চালিয়া গ'লোঁ, এইখন চব চব দেখাতে ব্যস্ত, এই দাদা চাইড দিয়ক অলপ, এইবিলাক ঘূৰি, বাপ বাপ, কি মডেলিং ঘূৰি, বাপ, এইবিলাক পেটি পেটিও লয় যদি ল'ব পাৰিব, এইবিলাক বহুত চশমা আছে, বা বহুত চশমা, এইবিলাক কচমেটিক দোকান, এইবিলাক এইবিলাক আহি আছোঁ আহি আছোঁ, অহাকালি আৰু এটা ভিডিঅ' দিম, এই আৰু আৰু দুকেইখনমান বহুত দোকান থাকিলে, এই ফিল্ডৰ ফালে আছে হায়াৰ ছেকেণ্ডাৰী ফিল্ডৰ ফালে, এইবিলাকত যাবৰ সময় নহ'ব, আজি অলপ ময়ো চাব লাগিব, দল সৰুকৈ এটা ভিডিঅ' কৰিলোঁ, এইবিলাক জিলেপি চাই যদি চাই লওক, আহ কি টেষ্টি, বাও।
এই দোকান এইটো পুনি মাৰি আছে নেকি? এই ইয়াত তৰমুজ একদম বহুত তৰমুজৰ দোকান, বাপ একদম খালো কেইটামান যোৱাকালি, একদম মস্তি মস্তি লাগিছে। এই পইচা দিল ল'লে তৰমুজ একদম ৰাস্তাত মানুহ চাওক আপোনালোকে, এইবিলাক ৰাস্তাত মানুহ এইবিলাক তৰমুজৰ দোকান দেখিছেনে? এয়া মই গৈ আছোঁ, এই আগৰ ফালে আৰু দোকান আছে, ভিডিঅ'টো কালি কৰিম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক, আৰু সময় চিপা যাৰ বাকী লাগে সকললৈ শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায়। থেংক ইউ, থেংকছ ফৰ ৱাটচিং।